বন্দনা বড়ো মোক সেইদিনা বন্দনাই সুধিছে ছাৰ আমি অসমীয়া নহয় আমি বড়ো কিয় মই বোলো বড়োটো অসমীয়াৰ মাজৰে বড়ো কোনোবাই কৈছে তই বড়ো ছোৱালী হৈ অসমীয়া গান গাবলৈ আহিছ এই ধৰণৰ এটা পৰিৱেশৰ পৰা আমি নিজক কিন্তু আঁতৰাব লাগিব খুব গুৰুত্বপূৰ্ণ কথা অসমীয়া মানে ভিন্ন জনগোষ্ঠীৰ এখন ডাঙৰ বাগিচা এই আঙুলি যিমান আছে এই গোট খাইহে হাতখন হয় আমি এইবাৰ এটা বিহু শুনিম বন্দনা বড়োৰ কণ্ঠত
আজিকালি লৰায়ে ঐ নকয় সঁচা কথা এজনী নহয় দুজনী